হঠাৎ হালধীয়া হৈ পৰিছে আকাশ কোনো দিশে চকুৰে যেন একোৱে মনিব নোৱাৰি শ্বাস প্ৰশ্বাসতো কষ্ট পাইছে বিভিন্নজনে দিনতেই সৃষ্টি হৈছে নিশা সদৃশ পৰিৱেশ এই দৃশ্যকেইটা চাই হয়তো আপুনি ভাবিছে স্পেচিয়েল গ্ৰাফিক্স ব্যৱহাৰ কৰি এই দৃশ্যৰ অৱতাৰণা কৰা হৈছে পিছে তেনেকুৱা একো নাই এয়া হৈছে প্ৰকৃতিৰ আন এক ভয়ংকৰ ৰূপ বালিৰ ধুমুহাই ইমানেই ভয়ংকৰ ৰূপ লৈছে যে সম্পূৰ্ণৰূপে এক অচলা অৱস্থাৰ সৃষ্টি হৈছে এটাৰ পিছত আন এটা দৃশ্যই এতিয়া বিশ্বত খলকতিৰ সৃষ্টি কৰিছে আৰু এই দৃশ্য হৈছে চীন দেশৰ বেইজিঙৰ আকাশ পতাক এতিয়া কেৱল ধূলিময় আৰু তাৰ পাছতেই জৰুৰী অৱস্থা ঘোষণা কৰিবলৈ বাধ্য হৈছে চীন চৰকাৰ চৰকাৰৰ তৰফৰ পৰা জনতাক আহ্বান কৰা হৈছে আপোনালোক ঘৰৰ ভিতৰতেই থাকক কিয়নো এই ধূলিৰ ধুমুহা অতিকৈ ক্ষতিকাৰক আৰু ভয়ংকৰ চীনৰ বাৰটাকৈ প্ৰভিঞ্চত এই ধূলিৰ ধুমুহা অতি দ্ৰুতগতিত বিয়পিছে ফলত সমস্যাত পৰিছে চৰকাৰ জনতা সকলো প্ৰকৃতিৰ এই কালৰূপক এতিয়া প্ৰতিৰোধ কৰিবলৈ যেন কোনো উত্তৰেই নাই চীন চৰকাৰৰ হাতত বেইজিঙৰ ওখ ওখ স্কাই ক্ৰেপাৰবিলাক এতিয়া এইদৰে নাইকিয়া হৈ পৰিছে ধূলিৰ ধুমুহাত আৰু তাৰ পিছৰ পৰিৱেশ এয়া প্ৰকৃতপক্ষে ধূলিৰ ধুমুহাৰ সূত্ৰপাত হৈছিল চীনৰ চুবুৰীয়া ৰাষ্ট্ৰ মংগোলিয়াৰ পৰা মংগোলিয়াৰ পৰা অহা এই ধূলিৰ ধুমুহা এইদৰে বিয়পি পৰিলে চীনত এটা দশকৰ ভিতৰত চীনত হোৱা ধূলিৰ ধুমুহাৰ ভিতৰত এয়াই সৰ্বাধিক আৰু এই ধূলিৰ ধুমুহাৰ সৰ্বাধিক প্ৰভাৱ পৰিছে মংগোলিয়াত মংগোলিয়াত ইতিমধ্যেই প্ৰায় 300তকৈও অধিক লোক সন্ধানহীন হৈছে ধাৰণা কৰা হৈছে এই ধূলিৰ ধুমুহাৰ ফলত বহু লোকৰ মৃত্যু হৈছে 2019ৰ 20 চনত কৰোণা ভাইৰাছ বিয়পি পৰিছিল চীনত আৰু তাৰ পাছত বিশ্বত সৃষ্টি হৈছিল বিভীষিকাময় পৰিৱেশৰ আৰু সেই চীনতেই পুনৰবাৰ প্ৰকৃতিয়ে ৰৈছে আন এক ভয়ংকৰ ৰূপ আৰু হালধীয়া আকাশ দেখিবলৈ পোৱা গৈছে দিন দুপৰতেই প্ৰকৃতি এতিয়া এইদৰে ৰুষ্ট হৈ পৰিছে নেকি এই ভয়ংকৰ ধূলিৰ ধুমুহাৰ পৰা কেতিয়া চীনে পৰিত্ৰাণ পাব সেয়া এতিয়ালৈকে ঠাৱৰ কৰিবলৈ পৰা নাই ব্যুৰো ৰিপৰ্ট টাইম 8